আজি যেটা বক্সিংৰ খেল হয় যেতিয়া বক্সিং হৈ থাকে তাত সকলে আমি বক্স কৰি থাকো যেটা জুডো খেল হয় কাৰাটে খেল হয় খেলৰ মাজত আমি ইজনে সিজনকে আমি আক্ৰমণ কৰো কিন্তু খেল হৈ যোৱাৰ পিছত যিজনে জিকিলে এটা খেলৰ নিয়ম যে যিজনে জিকিলে আমি তেওঁক শুভেচ্ছা জ্ঞাপন কৰোঁ খেলত নহয় নেকি মইতো তপন গগৈৰ বিৰুদ্ধে মই একো কোৱা নাই আৰু তপন গগৈ ডাঙৰীয়াক এতিয়াও মই কৈছোঁ যে তেওঁ যোৰহাটৰ প্ৰাক্তন সাংসদ নিশ্চয় পাঁচ বছৰ তেওঁ যথেষ্ট জ্ঞান আছে মই তেওঁৰ ওচৰত যাম মই তেখেতৰ পৰামৰ্শ ল'ম ক'ত তেওঁলোকৰ কামখিনি অধুৰা হৈছে মই জানিবলৈ চেষ্টা কৰিম অধুৰা কাম যদি উন্নয়নৰ সম্পৰ্কত পূৰণ কৰিব লাগে মই পূৰণ কৰিবলৈ চেষ্টা কৰিম তো তাৰমানে মই বিজেপি গৈ আছোঁ নেকি তাৰমানে মই বিজেপি গৈ আছোঁ নেকি তাৰমানে মই তপন গগৈ ডাঙৰীয়া কংগ্ৰেছক আহিবলৈ নিমন্ত্ৰণ জনাইছোঁ নেকি সেইকাৰণে যুক্তিহীন কথাবোৰ মুখ্যমন্ত্ৰী কৈ আছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।